Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ আৰু সেই ৰেচিপিটোৰ নাম হৈছে স্মোকি চিকেন। এইটো মই চাৰকোল নোহোৱাকৈ বনাইছোঁ। বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্টতে অলপমান তেল গৰম কৰি কাৰণে মাংসখিনি ভালদৰে ভাজি ল'ম। মাংসখিনি ভজা হোৱাৰ পিছত একেটা তেলতে মই কেইটামান আলু ভাজি ল'ম। আপোনালোকে চব্জিখিনি নিজৰ মতে দিও দিব পাৰে। আলুখিনি যেতিয়া অলপমান ভাজা হ'ব মই ইয়াতে দুটা পিয়াজ কাটি কেনে দি দিম আৰু ভালদৰে ভাজি ল'ম। ইয়াতে আপোনালোকে টেষ্টৰ একৰ্ডিং নিমখ দিব। আৰু 1 চামুচ হালধি দিম আৰু গোটেইখিনি ভালদৰে মিক্স কৰি দিম। ইয়াতে মই জিৰা ধনিয়া আৰু জ্বলাৰ পেষ্ট বনাইছোঁ, সেইখিনি অলপমান পানী দি দিম। আপোনালোকে পাউডাৰ মছলাখিনিও দিব পাৰিব আৰু এইখিনি ভালদৰে ভাজি ল'ম। মছলাখিনি ভাজা হোৱাৰ পিছত ইয়াতে মই দুটা টমেটো পিউৰি বনাইছোঁ, সেইখিনি দি দিম আৰু বিলাহীখিনি সিজালৈকে গেছত এনেকৈ থৈ দিম। বিলাহীখিনি যেতিয়া সিজি যাব তেতিয়া মই ইয়াতে পানী অলপমান দিম। আপোনালোকে গ্ৰেভি মতে দি পানী দিব আৰু পানী দিয়াৰ পিছত ইয়াতে মই এনেকৈ এখন কুৰাছ লৈ মাংসখিনি গেছতে অলপমান পুৰি ল'ম। তাৰপিছত মাংসখিনি গ্ৰেভিত দি দিম আৰু ভালদৰে লৰাই দিম। এতিয়া মই গ্ৰেভিখিনি অলপমান টাইম গেছত থৈ দিম। আমাৰ মাংসখিনি হৈ গ'ল, মই এতিয়া গেছটো অফ কৰি দিম। গাইজ, আমাৰ স্মোকি চিকেন ৰেডি হৈ গ'ল। আপোনালোকে চাব পাৰে বহুতে সহজেদি বনাইছোঁ। আপোনালোকে বনাই খাব পাৰে, বহুতে টেষ্টি হয়। আৰু যদি বনাই খায় তে মোক কমেণ্ট ছেকশ্যনত জনাব যে এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল। আৰু আজিলৈ ইমানে। মোৰ যদি ভিডিঅ'টো ভাল লাগিল তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ এভৰিৱান।